আজি আপোনালোকক প্ৰথমতে নতুন বছৰৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু আপোনালোকৰ আশীৰ্বাদত অলৰেডি মোৰ ইউটিউব চেনেলটো 10K ছাবস্ক্ৰাইবাৰ হ'বলৈ সক্ষম হৈছে। সেয়ে আপোনালোকলৈ থাকিল অশেষ ধন্যবাদ আৰু আপোনালোকৰ মৰম আশীৰ্বাদ যদি ভাই থাকে তেনেহ'লে নিশ্চয় আগলৈ ভিডিঅ' দি থাকিবলৈ চেষ্টা কৰিম আৰু আপোনালোকৰ আশীৰ্বাদৰ অবিহনে নিশ্চয় এয়া সক্ষম নহয়। সেইকাৰণে যদি আপোনালোকে আশীৰ্বাদ কৰি থাকে তেনেহ'লে নিশ্চয় মই ভিডিঅ' দি যাবলৈ সক্ষম হ'ম বুলি আশা কৰিছোঁ আৰু আপোনালোকে এনেদৰে মৰম কৰি থাকিব আৰু বিশেষকৈ আপোনালোকক নতুন বছৰৰ প্ৰত্যেকটো দিনৰ প্ৰত্যেকটো ঘণ্টাৰ প্ৰত্যেকটো উমিদিনৰ প্ৰত্যেকটো ছেকেণ্ডতে যেন আপোনালোকলৈ শুভবাৰ্তা কঢ়িয়াই আনে সেয়া আশা কৰিলোঁ। যিসকল ভাই বন্ধুৱে হওক বা সতীৰ্থই হওক যিসকল শিক্ষাগুৰুৱে হওক আপোনালোকে যদি মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিছে তেনেহ'লে আপোনালৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপোনালোকৰ আশীৰ্বাদত এইদৰে মোৰ ইউটিউব চেনেলটো আগবঢ়াই লৈ যাবলৈ আপোনালোকে সহায় সহযোগিতা আগবঢ়াব বুলি আশা ৰাখিলোঁ আৰু আজিৰ ব্লগ ভিডিঅ'টো বনোৱাৰ এটাই উদ্দেশ্য আছিলে আপোনালোকক যিহেতু নতুন বছৰৰ দিনটোত শুভবাৰ্তা কঢ়িয়াই আনক সেই আশা কৰি আজিৰ ব্লগটো শেষ কৰি